সুদীর্ঘ প্রতীক্ষার অন্তত উত্তর গুয়াহাটীত আনন্দ পুনর আরম্ভ গুয়াহাটী উত্তর গুয়াহাটী ফেরি সেবা অভাবনীয় যানজটৰ পৰা মুক্ত উত্তর গুয়াহাটীর বাসিন্দা যাতায়াত ব্যবস্থাত হাৰাশাস্তিৰ পৰা সাময়িক হকা কাল করোনা ব্রহ্মপুত্রৰ জলপৃষ্ঠ বৃদ্ধির বাবে মাহৰ পিছত মাহ বন্ধ গুয়াহাটী উত্তর গুয়াহাটী ফেরি সেবা পিছে সোমবারৰ পৰা ফেরি সেবা পুনৰ আৰম্ভ কৰাৰ কথা ঘোষণা কৰিলে আভ্যন্তরীণ জল পরিবহন বিভাগে আমাক সাৰে কলে যে জাহাজখন চলিব লাগে ছটা বজাৰ পৰা পেচেঞ্জাৰখিনি অলপ দিগদাৰ হৈছে বোলে দোকানতে আজি পৰা ছটা পৰা চলাইছে পূৰ্বৰ দৰে পুৱা ছয় বজাৰ পৰা নিশা আঠ বজালৈ চলিব গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত ফেৰী ছটা পৰা চলাইছে ৰাতি চাৰে সাতটালৈকে চলিব ফেৰী সেৱা আৰম্ভ হোৱাৰ লগে লগে উত্তৰ গুৱাহাটীবাসীৰ মুখত হাঁহি ভাল লাগিছে বহুত ভাল লাগিছে বহুত দিনৰ মূৰত জাহাজৰ আকৌ খুলিছে যাত্ৰা যাতায়াত কৰিব পাৰিছোঁ জল পৰিবহণ সেৱা বন্ধ থকাত জমৰ যাতনা ভুগিবলগীয়া হৈছিল উত্তৰ গুৱাহাটীৰ বাসিন্দাই অভাৱনীয় যানজট মালিকাওত বাইক গাড়ীত আহি তেলৰ হৰাত অহেতুক ঘণ্টাৰ পিছত ঘণ্টা অপব্যয় বাইকৰ যেতিয়া তেলৰ হেৰি সেইটো আমি বাচিলোঁ কমচে কম আৰু লগতে যি মালিগাঁৱৰ এই যি ব্ৰিজ বনাই আছে জামটো তাৰ অফিচ পাওঁতে পাওঁতে বহুত সময় লাগিছিল আমাৰ যিটো ধৰ যিটো আমি ঘূৰি যাব লাগে মালিগাঁৱত যিটো জাম মানে উপায় নাই আৰু একদম মানে যিটো মানে সদায় আপডাউন কৰি থকা আমাৰ কাৰণে মানে বিশেষকৈ প্ৰব্লেম আৰু ভয়াৱহ সমস্যাৰ পৰা এতিয়া মুক্ত উত্তৰ গুৱাহাটীৰ বাসিন্দা সম্পূৰ্ণ কোভিড বিধি মানি আজিৰে পৰা জল পৰিবহণ বিভাগে আৰম্ভ কৰিলে ফেৰী সেৱা ভাল পাইছোঁ আমি চৰকাৰক মানে নথৈ আনন্দিত হৈছোঁ চৰকাৰৰ ওপৰত আৰু আজিৰ পৰা যাতায়াতটো মানে ইবাৰ সিবাৰ ভালে হৈছে উত্তৰ গুৱাহাটীৰ যিটো ফেৰী সেৱা খুলিলে সেইটো কাৰণে আমাৰ বহুত স্বাভাৱিকতে ফেৰী সেৱাই সকাহ দিলে উত্তৰ গুৱাহাটীৰ বাসিন্দাক সমান্তৰালভাৱে মালিগাঁৱত সৃষ্টি হোৱা ভয়াৱহ যানজঁটৰ সমস্যাও কিছু পৰিমাণে হ'ব হ্ৰাস ব্যুৰ' ৰিপৰ্ট DY 365